এনেকুৱা দাম উঠিছে, সৰ্বসাধাৰণ মানুহৰ কাৰণে কিনাৰ অলপ টানেই পৰিব। মতে ভাল মাছ ওলাইছে, 20-25 কিলো 30 কিলো লৈকে মাছ ওলাইছে। তথাপি উৰুকাৰ বতৰ মাছটো কিনিব লাগিব, আমিও আহিছোঁ কিনিবৰ কাৰণে, কিনিম অকলে। আৰু এই চাগতে আপোনালোকৰ এই চেনেল থ্ৰুদি সকলো অসমীয়া ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰৌ, ভকুৱা, আৰি কিমানকৈ দাম? 300-400-500 মাছলৈকে দাম আছে। পাছত বেছি দাম আছে, চিতালৰ দাম বেছি আছে।